কবিতা, প্ৰেম, কৈ দিয়া কথা আৰু গুচি যোৱা কাৰৰ দৰে তুমি গুচি গৈছা মোৰ উমাল বুকুৰে, আৰু কেনিবাদিও সোমাই আহিছা, কথা কৈছা সলসলীয়াকৈ। মোৰ মনক, মস্তিষ্কক মই স্বীকাৰ কৰিছোঁ, মই বৰণ কৰিছোঁ তোমাক। দূৰৰ আলহীৰ দৰে থিয় দি আছোঁ, অনুপ্ৰৱেশকাৰী হৈ থাকিবলৈ ঠাই বিচাৰিছোঁ। মই বিশ্বাস কৰোঁ নিজৰ স্থিতিক, পুৰণি বাহনৰ দৰে মোৰ ছাল, ভঙা কাঁচৰ দৰে মোৰ অংগ, যেনে কৃত্ৰিম বৈদ্যুতিন সামগ্ৰী যাৰ সোঁৱে বাওঁৱে স্বীকাৰ কৰি লয় স্বভাৱসুলভ মৃত্যুৱে। তীব্ৰবেগী বতাহ হৈ মোক প্ৰত্যাখ্যান কৰিছা তুমি, আৰু মই চিলা হৈ তোমাক বুজিছোঁ, তোমাৰ গতি চিনিছোঁ। তুমি আলিবাট হৈ শুই পৰিছা বোকাই বালিয়ে, নাইবা চহৰৰ মাজমজিয়াত, আৰু মই বিজুলী হৈ তোমাক পোহৰাই তুলিছোঁ। তুমি নদী হৈ আউল বাউল কৰিছা তোমাৰ চুলি, আৰু মই দলং হৈ তাক যতনাই পেলাইছোঁ। তোমাক বিচৰা নাই ক'ত, তোমাক বিচৰা নাই ক'ত, পুৱাৰ সুৰভি, দুপৰৰ দুবৰি আৰু নিশাৰ শেৱালি সকলোতেই আছা তুমি, তুমি মোৰ প্ৰেম, প্ৰেমৰ প্ৰস্তাৱনা।